নীরব ঘাতকৰ ৰূপত ফেটি লিভাৰ হাইডেটেড সিস্টেম মাটি আনিছে অহনি সংকেত অসমত বাঢ়িছে ক্যান্সার স্ট্রোক ফেটি লিভাৰত আক্রান্তৰ সংখ্যা কেবাবিধ জটিল ৰোগত আগ্ৰাসনত এতিয়া দেশৰ উত্তৰ পূৰ্বাঞ্চল ক্যান্সারৰ নিচিনা বেমাৰ উদ্বেগজনকভাৱে বৃদ্ধি পোৱাত সময়তে আন এক নীরব ঘাতক হিচাপে চিহ্নিত হৈছে লিভাৰ অর্থাৎ যকৃতজনিত ৰোগ নগৰাঞ্চলৰ 60% লোক আক্রান্ত হৈছে নন এলকোহলিক ফেটি লিভাৰ अल्कोहल कभी भी नहीं लेने से भी फैटी लिवर होने का चांसेस है। ये जनरली ओबीस पेशेंट्स जो भी ओवरवेट रहता अब्डोमिनल ओबेसिटी पेट ज़्यादा रहता उन लोगों को नॉन अल्कोहलिक फैटी लिवर डिसीज़ होने का चांसेस ज़्यादा है। जिन लोगों को डायबिटीज़ ज़्यादा साल से है वो कंट्रोल में नहीं है उनको भी फैटी लिवर होने का चांसेस रहता। एक्सेसिव ऑयली फूड जो ऑयल्स रीयूज़ करते पॉली अनसैचुरेटेड फैटी एसिड्स बोलते वो हमारे पेट के अंदर चले जाके हमारा कोलेस्ट्रॉल बढ़ा देते लिवर के ऊपर फैट बढ़ा देते और ओबेसिटी बढ़ा देते ये मोस्ट इम्पॉर्टेंट कारण बोल सकते हम। अत्यधिक सुरापान करा लोकर लिवर और सिरोसिस हुआ देखा जाए जदिव सलनी हुआ खाद्य जीवनशैली और परिश्रम अभाव फेटी लिवर समस्या एक जटिल समस्या हो देखा दी বিশেষকৈ শাক পাচলিৰ পৰাও খাদ্যত এই ৰোগে দেখা দিয়াৰ তথ্যও হৈছে ফাদিল শিশুৰ পৰা প্ৰাপ্তবয়স্কলৈকে সকলো প্ৰজন্মত বৃদ্ধি পাইছে নন এলকহলিক ফেটি লিভাৰ ডিজিজ এই ভয়ংকৰ খবৰত ফাদিল হৈছে আমাৰ ৰাজ্যৰ নগৰাঞ্চলৰ 50-60% লোক এই ৰোগত আক্ৰান্ত হৈছে এই উদ্বেগজনক তথ্য সদৰি কৰিছে দেশৰ বিশিষ্ট গেষ্ট্ৰ এণ্ট্ৰ'লজিষ্ট এণ্ড হেপেটাইটিছ বিশেষজ্ঞ ডাক্টৰ কে এছ সোমশেখৰ ৰাওৱে और ये फैटी लिवर है ज़्यादा दिखाई दे रहे नॉर्थ ईस्ट में और स्पेसिफिकली असम में बोल सकता हूँ मैं भी। सब लोग को सेडेंट्री लाइफस्टाइल हो गया जो काम करते हैं हम सब बैठ के काम करने चालू हुआ इसीलिए सब लोग मिनिमम एक घंटा एक्सरसाइज 1 आवर ऑफ रेगुलर एक्सरसाइज 15 मिनट या 20 मिनट उसमें योगा होना चाहिए और 40-45 मिनट ब्रिस्क वॉकिंग साइकिलिंग या स्विमिंग এই তিনিও মে কই তো হোনা চাইয়ে দেখৰ চিকিৎসা ক্ষেত্ৰত 30 বছৰ অভিজ্ঞতা পুষ্ট এগৰাকী বিশিষ্ট চিকিৎসকে কলে যকৃতজনিত ৰোগৰ পৰা নিৰুপায়ৰ মূল মন্ত্ৰ অসমত সহজলভ্য পুৰা মাংস চুলাই লিভাৰৰ বাবে অতি ভয়াৱহ আলকোহল নৰমাল আলকোহল সে ভি প্ৰবলেম হোনে কা চান্সেস হে जो एसी আলকোহল সে অৰ জ্যাদা প্ৰবলেম হোনে কা চান্সেস হে জলদি লিভাৰ খৰাব হোনে কা চান্সেস জ্যাদা হে হায়দৰাবাদৰ বিখ্যাত যশোদা হস্পিটেলৰ বিশিষ্ট চিকিৎসক ডাক্টৰ কে এছ সোমশেখৰ ৰাওৱে সম্প্ৰতি অসম ভ্ৰমণত আছে গুৱাহাটীৰ দিছপুৰ প্ৰেছ ক্লাবৰ বাকৰিত অনুষ্ঠিত স্বাস্থ্য সজাগতা শিবিৰৰ নৌফলয় অভিজ্ঞ চিকিৎসকগৰাকী ৰাজ্যত নীৰৱ ঘাতক ৰূপে প্ৰৱেশ কৰা ফেটি লিভাৰকে ধৰি বহু গুৰুতৰ বেমাৰৰ সজাগতাৰ মাজতে নিউজ 18ৰ কেমেৰাৰ সন্মুখত বিশিষ্ট চিকিৎসকগৰাকীয়ে দি গ'ল কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।